হেল্ল' এভৰিৱান, অলপ দিনৰ আগতে আপোনালোকৰ কাৰণে মই এটা ডেয়াৰ লৈ আহিছিলোঁ। ডেয়াৰটোত আছিলে যে আপোনালোকে আপোনালোকৰ পিৰিয়ডৰ সময়ত কোনো ধৰণৰ মেনচুৰেল হাইজিন প্ৰডাক্ট ব্যৱহাৰ কৰিব নোৱাৰিব। সেই ডেয়াৰটোত বেছিভাগ নৈ আহিছে, কাৰণ এইটো একেবাৰে সম্ভৱেই নহয় যে কোনো এগৰাকী মহিলায়ো মেনচুৰেল প্ৰডাক্ট ব্যৱহাৰ নকৰাকৈ পিৰিয়ডৰ সময় থাকিব নোৱাৰে। তেতিয়াহ'লে আপোনালোকে ভাবি চাওকচোন, এনেকুৱা কিছুমান মহিলাও আছে যিসকলে মেনচুৰেল প্ৰডাক্ট ব্যৱহাৰ কৰি আজিলৈকে পোৱাই নাই। কিছুমান গাঁৱত এতিয়াও মানে সেইটো দেখিবলৈ পোৱা যায়। আচলতে বহুতে আচলতে সেই যিকোনো মেনচুৰেল প্ৰডাক্ট ব্যৱহাৰ কৰিবলৈ পোৱা নাই, কাৰণ তেওঁলোকে সেইটো সহজতে উপলব্ধও নহয় তেওঁলোকৰ তাত, সেইটো কাৰণে তেওঁলোকে ব্যৱহাৰ কৰিব নোৱাৰে। তাৰ সলনি তেওঁলোকে ফটা কাপোৰ বা তেনেকুৱা ধৰণৰ কিবা কিছুমান ব্যৱহাৰ কৰে। তেনেকৈ তেওঁলোকে নিজৰ কামবোৰ ডেইলি কৰি থাকে। এখন কাপোৰকে বাৰে বাৰে ব্যৱহাৰ কৰি থকাটো আমাৰ হেলথৰ কাৰণে একেবাৰে ভাল নহয়। তাৰ ফলত সেই ছোৱালীবোৰে বিভিন্ন ধৰণৰ বেমাৰ আজাৰৰ সন্মুখীন হ'ব লগা হয়। আৰু সেই কাপোৰৰ পৰা হোৱা কিছুমান অসুবিধাৰ কাৰণে তেওঁলোকে স্কুল বা নিজৰ নিজৰ কাম তেনেকুৱাবোৰত আচলতে যাবলৈ অসুবিধা হয়। এনেকুৱা সময়ত সেই ছোৱালীসকলক সহায় কৰিবৰ কাৰণে এভাৰটিনে এটা ইনিচিয়েটিভ লৈছে, যিটো হৈছে পিৰিয়ড এডপশ্যন প্ৰগ্ৰেম। য'ত থাকিব এভাৰটিনৰ এইটো চেনিটেৰী পেড, যিটো হৈছে পিৰিয়ড কেয়াৰ চেনিটেৰী পেডছ এনৰিচড উইথ নিম এণ্ড ছানফ্লাৱাৰ। ই আপোনালোকক দিব এটা লং লাষ্টিং প্ৰটেকশ্যন আৰু লগতে 2x ফাষ্টাৰ এবজৰ্পশ্যন। আৰু ইয়াত লগতে টোটেল 40টা পেডছ থাকিব, যিকেইটা চাইজ হৈছে XL। যিটো মই অকণমান আপোনালোকক আনবক্সিং কৰি দেখাই দিছোঁ, দেখিছেনে খুবেই বেছি ধুনীয়া পেকেটিংটো, আৰু একদম দীঘল হয় লগতে ৱাইড হয়, আৰু ই হৈছে কটনী ছফ্ট। চ' এইটোৱে হৈছে এভাৰটিন পিৰিয়ড কেয়াৰ চেনিটেৰী পেড। তেওঁলোকে সেই গাঁওবোৰক এডপ্ট কৰিব যিবোৰ গাঁৱত সেই তেনেকুৱা চেনিটেৰী পেড নাপায়। চেনিটেৰী পেড ছোৱালী এজনীৰ লগত থকাটো একেবাৰে বাধ্যতামূলক। যদি আপোনালোকে তেনেকুৱা কিছুমান গাঁৱৰ বিষয়ে জানে, গাঁৱৰ নাম জানে, তেতিয়াহ'লে আপোনালোকে তলত দি থোৱা লিংকত গৈ পেলাই গুগল ফৰ্মত সেই গাঁওখনৰ ডিটেইলছ দিব পাৰিব। এভাৰটিনে সম্পূৰ্ণৰূপে চেষ্টা কৰিব যে সেই গাঁওখনত তেওঁলোকে চেনিটেৰী পেডৰ যোগান ধৰিব পাৰে। আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক, আপোনাৰ শ্বেয়াৰে বহুত ছোৱালীৰ জীৱন ৰক্ষা কৰিব।